ভয়ংকর অতি ভয়ংকর আর এই অতি ভয়ংকর ঘটনাটো সংঘটিত হৈছে গোলাঘাটত গোলাঘাট যত বৰ বিশেষ এটা এনেকুৱা ধৰণৰ নিৰ্ঘংস কাণ্ডৰ খবৰ আমি পঢ়িবলৈও পোৱা নাই বা আমি শুনিবলৈও নাপাওঁ গোলাঘাট ৰাইজে কয় যে আমি বহু শান্তিপ্ৰিয় মানুহ কিন্তু তাৰ মাজত যিটো ঘটনা সংঘটিত হ'ল সেই ঘটনাই কিন্তু বৰ্তমান চাঞ্চল্য বিৰাজ কৰিছে সমগ্ৰ গোলাঘাটত আৰু এই গোটেই ঘটনাটো যদি চোৱা যায় এই ঘটনাটো কিন্তু কালিৰ ঘটনাটো মূল ঘটনা বুলি ক'ব নোৱাৰি কালি যিটো ঘটনা সংঘটিত হ'ল যিটো হত্যাকাণ্ডৰ ঘটনা সংঘটিত হ'ল ট্ৰিপল মাৰ্ডাৰ যি তিনিগৰাকী লোকক ঘৰতে দুপৰীয়াৰ ভাগত আহি হত্যা কৰি থৈ যোৱা হ'ল সেই ঘটনা কিন্তু কালিৰ ঘটনা বুলি ক'লে হয়তো এতিয়া ভুল কোৱা হ'ব কাৰণ ইতিমধ্যে যিগৰাকী ভগ্নী সেই ভগ্নীৰ ভাষ্য আমি শুনিবলৈ পাইছোঁ তেওঁ যিখিনি কথা ইতিমধ্যে জনাইছে সংবাদ মাধ্যমৰ আগত তেওঁ কৈছে যে এই কথাখিনিকে তেওঁলোকে আজি তিনি বছৰ ধৰি আৰক্ষীক জনাই আহিছিল কিন্তু তাৰ পৰিৱৰ্তে আৰক্ষীৰ পৰা তেওঁলোকে কিমান সহায় পাইছিল নে আৰক্ষীয়ে প্ৰকৃত কথাখিনি উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাছিল নে এই প্ৰকৃত ছবিখন বা এই নিজাবুৰ ৰহমান বৰাৰ যিখন মুখা সেই মুখাখন হয়তো আৰক্ষীয়ে ধৰিব পৰা নাছিল বা কিডনেপ কৰিলে 2020ত কিডনেপ কৰি লৈ কলকাতাত থৈছে মোৰ নিজৰ বা সংঘামিত্ৰা ঘোষ তো সি কিডনেপ কৰি লৈছে আৰু সি নিজৰ তাৰ নামটো দিছিলে ৰিমন বৰা বুলি দিছে হিন্দু পৰিচয় দিছে সি তো হিন্দু পৰিচয় দিছে বাঘ যেতিয়া সুধিছে তাৰ নামটো ৰিমন বৰাই হয় কিন্তু পুলিচেতো গম পাবই ন তাৰ অৰিজিনেল নামটো কি হয় তেতিয়া নাজিবুৰ ৰহমান বৰা বুলি গম পাইছে মই ফেচবুক পষ্ট এটাও দিছিলোঁ ইয়াৰ নামত বহুতে ট্ৰল কৰিছে যে মিছা কথা কৈছে হেন কৈছে তেন কৈছে তো এতিয়া কেছ দিয়া হৈছে একো মানে তাৰ ই নাপালে কাৰণ সি আহি ইয়াত একো মানে উপস্থিত নহ'ল যে তাক ধৰিব পৰা হয় তো 2020ত এনেকুৱা কেছ হ'ল এই এই পাৰিবাৰিক কণ্ডলৰ পৰিণতি এটা হত্যাকাণ্ড হ'বগৈ বুলি আৰক্ষীয়ে হয়তো ধৰিব পৰা নাছিল সেই সময়ছোৱাত এয়া আজিৰ পৰা তিনি বছৰৰ আগৰ কথা হয় 2020 চনৰ এটা সময় যিটো সময়ত এইগৰাকী যুৱতী নাজিবুৰ ৰহমানৰ পত্নী বুলি যাক কোৱা হৈছে সেই যুৱতীগৰাকীৰ সৈতে হয়তো এক সম্পৰ্ক আছিল হয়তোবা সেয়া কিছু ভাল লগা কথাও থাকিব পাৰে কিন্তু সেই সময়ছোৱাত এই সময়ছোৱাত আজি সেই উত্তৰ দিবলৈ কিন্তু সেইগৰাকী যুৱতী নাই অৰ্থাৎ সংঘমিত্ৰা ঘোষ আজি নাই যে তেওঁ সেই কথাখিনি ক'ব তেওঁ যিমানখিনি কথা ক'বলগীয়া আছিল সেয়া আজি তেওঁ তিনি বছৰৰ পৰা আৰক্ষীক জনাই আহিছিল তেওঁলোকৰ আনকি অধিবক্তাও আছিল তেওঁ গোটেই কথাখিনি জানিছিল সেই ঘটনা সংঘটিত হৈছিল পুনৰ কৈছোঁ তিনি বছৰ পূৰ্বে তিনি বছৰ পূৰ্বে এদিন হঠাৎ এই নিজাবুৰ ৰহমান বৰাই যি নিজকে ৰিমন বৰা বুলি পৰিচয় দিছিল এই যুৱতীগৰাকীক লৈ উঠাও হৈছিল নিজাবুৰ ৰহমানে তাৰ পাছতে যুৱতীগৰাকীক লৈ কলকাতালৈ গুচি গৈছিল ঘৰৰ বিচাৰ খোচাৰ চলিছিল পিতৃ মাতৃয়ে বিচাৰ খোচাৰ কৰিছিল ভগ্নীয়ে বিচাৰ খোচাৰ কৰিছিল মোবাইল ফোন ট্ৰেচ কৰা হৈছিল লোকেশ্যন পোৱা নাছিল শেষ লোকেশ্যন বিহৰা বজাৰ দেখুৱাইছিল বোকাখাটৰ ওচৰত গতিকে তাৰ পৰৱৰ্তী সময়ত কেইবা মাহৰ অপেক্ষাৰ অন্তত এদিন এটা মিছ কল আহে তেওঁৰ ভগ্নী অৰ্থাৎ সংঘমিত্ৰাৰ পূৰ্বৰ প্ৰেমিকৰ যিহেতু 5 বছৰে ধৰি এটা সম্পৰ্ক তেওঁলোকৰ মাজত আছিল পূৰ্বৰ প্ৰেমিকৰ সৈতে গতিকে তাত এটা মিছ কল আহে আৰু সেই মিছ কলৰ আঁত ধৰিয়ে জানিব পৰা গ'ল যে এই সংঘমিত্ৰা আৰু নিজাবুৰ ৰহমান তেতিয়া সেই সময়ছোৱাত তেওঁলোক কলকাতাত আছে কলকাতাত যেতিয়া আৰক্ষী গৈ উপস্থিত হ'ল পৰিয়ালৰ লোক গৈ উপস্থিত হ'ল তেতিয়া তেওঁলোকে তাত দেখিবলৈ পালে অন্য এগৰাকী সংঘমিত্ৰাক সেই সংঘমিত্ৰাই পিন্ধি আছিল তেওঁৰ মুখ ঢাকি থোৱা আছিলে ক'লা কাপোৰ পৰিধান কৰি আছিলে তেওঁৰ হাতত য'তে ত'তে খোচা বিন্ধা কৰি থোৱা আছিলে এয়া আমাৰ কথা নহয় এয়া ভগ্নীয়ে দিয়া ভাষ্য যি ভাষ্য ভগ্নীয়ে সংবাদ মাধ্যমৰ আগতো দিছে আৰক্ষীৰ আগতো দিছে এতিয়া কথা হৈছে আৰক্ষীৰ তদন্তৰ ওপৰত কি সঁচা কি মিছা কোন শুদ্ধ কোন অশুদ্ধ কিন্তু কথা হৈছে এই কথাখিনি কিন্তু সঁচাকৈ এক শিহৰি যোৱা কথা এক শিহৰণকাৰী ঘটনা বৰ্ণনা কৰিছিল ভগ্নীয়ে আমি সেই ভাষ্য আমি শুনাম আৰু সমান্তৰালভাৱে আমি এই কথাও জনাই গৈছোঁ যে তাৰ পৰৱৰ্তী সময়ত এক আইনী প্ৰক্ৰিয়া আৰম্ভ হৈছিল আইনী যুঁজ আৰম্ভ হৈছিল নিজৰ জীয়ৰীক তাৰ পৰা উদ্ধাৰ কৰি অনা এটা প্ৰক্ৰিয়া আৰম্ভ হৈছিল এক যুদ্ধ আৰম্ভ হৈছিল আৰু সেই যুদ্ধত এইগৰাকী ভগ্নীৰ অৰ্থাৎ সংঘমিত্ৰাৰ কোনো মুখৰ মাত নাছিল এটা সময়ত তেওঁ ঘৰলৈ অনা হৈছিলে সময় বাগৰি গৈছিল তেওঁ পুনৰ তেওঁ পৰীক্ষা দিবলৈ গৈছিল যিহেতু তেওঁ
এখন মহাবিদ্যালয়ের ছাত্রী আছিল গতিকে তেওঁ পরীক্ষা দিবলৈ যাওঁতে পুনৰ তেওঁক তাৰ পৰা লৈ যোৱা হ'ল পুনৰ এই নজিবুর রহমান বড়াই তাৰ পৰা পুনৰ লৈ উঠাও হ'ল এটা এই সৰু ভগ্নীয়ে কৈছে যে কিডনেপৰ পৰি কিডনেপ কৰা হৈছিল লৈ উঠাও হোৱাৰ পিছতে সেই পৰিয়ালটোৰ সৈতে নজিবুর রহমান বড়াৰ পৰিয়ালৰ সৈতে এওঁলোকৰ সংঘাত আৰম্ভ হ'ল তাৰ পিছত যেতিয়া ভগ্নী তেওঁলোকৰ ঘৰলৈ গৈছিলে নজিবুর রহমানৰ ভাতৃ জ্যেষ্ঠ ভাতৃ আৰু তেওঁলোকৰ পৰিয়ালৰ লোকে সংঘমিত্ৰাৰ ভগ্নীক অপদস্থ কৰিছিল তেওঁলোকে সংঘমিত্ৰাক ঘূৰাই পঠোৱা নাছিল সংঘমিত্ৰাই মাথো এটা কথাই কৈছিলে এখন কাগজৰ চহী কৰি এটা কথাই কৈছিল তহঁতি ভালকৈ থাকিব পাৰিবি তাৰ পৰা ভগ্নী পিতৃ মাতৃ এই ঘোষ পৰিয়ালটোৱে এটা কথা বুজিব পাৰিছিল যে ক'ৰবাত নহয় ক'ৰবাত অত্যাধিক যেন তেওঁৰ ওপৰত হেঁচা পৰিছিল সংঘমিত্ৰাৰ ওপৰত য'ত তেওঁ মুখ খুলি কথা ক'ব পৰা নাছিল এই কথাখিনি পুনৰ কৈছোঁ আমি কোৱা কথা নহয় এয়া সংঘমিত্ৰাৰ ভগ্নীয়ে কোৱা কথা যিখিনি কথা আঁত ধৰিহে আমি ক'বলৈ গৈছোঁ গতিকে তাৰ পৰৱৰ্তী সময়ত এই আৰম্ভ হৈছিল এক যুদ্ধ আৰম্ভ হৈছিল অন্তঃসত্ত্বা হৈছিল যিহেতু সংঘমিত্ৰাই যে সন্তানৰ জন্ম দিছিল তাৰপিছত পাৰিবাৰিক অশান্তি বৃদ্ধি পাইছিল আৰু এদিন তাই গোচৰ দিছিল আৰু সেই গোচৰৰ ভিত্তিত এই নজিবুর রহমানক আটক কৰা হৈছিল পৰৱৰ্তী সময়ত সোধা পোছা কৰি গ্ৰেপ্তাৰ কৰা হৈছিল জেল হাজোতলৈ গৈছিল আৰু তাৰপিছত জামিনত মুক্তি পাই মুকলি আকাশৰ তললৈ আহিছিল নজিবুর এইবাৰ বিচাৰিছিল নমহীয়া সন্তানটি সেই নমহীয়া সন্তানটিৰ সৈতে যিহেতু এই পৰিয়ালটোৱে লগ হ'বলৈ দিয়া নাছিল সেয়া অভিযোগ এবাৰ নজিবুৰৰ সেয়া অভিযোগ হৈছে এই পৰিয়ালটোৱে সন্তানটিৰ সৈতে তেওঁ সাক্ষাৎ কৰিব দিয়া হোৱা নাছিল এতিয়া আহিছোঁ ঘটনাৰ দিনাখনলৈ অৰ্থাৎ কালিৰ দিনটোত যিটো ঘটনা সংঘটিত হ'ল 12:30 বজাত ওচৰ চুবুৰীয়া লোকে সংঘমিতাৰ পিতৃক এখন দোকানত দেখিছিল গতিকে তেওঁলোকে ভাবিব পৰা নাছিল যে দুপৰীয়া ভাত খাই উঠি এঘৰ মানুহৰ ঘৰত এটা হত্যাকাণ্ড সংঘটিত হ'ব ভগ্নীয়ে সেই সময়ত কাজিৰঙা ইউনিভাৰ্চিটিৰ পৰা মাতৃৰ তেওঁ ভিডিঅ' কল কৰিছিল মই তেতিয়া কাজিৰঙা ইউনিভাৰ্চিটিত আছিলোঁ মই যিহেতু ভিডিঅ' কল কৰোঁ ঘৰত মই ফোন কৰোঁতে বাৰ মোবাইলটোত ফোন কৰা হৈছে তো বাচ্চাটো আগফালে শুই আছে তাই পিছফালে শুই আছে মই কৈছোঁ বাচ্চাটোক দেখা বাচ্চাটোক দেখাওঁতে যাওঁতে সি আহিছে তাৰ হাতত মই দা লিখিছোঁ সি ঘপিয়াইছে ঘপিয়াই ফোনটো কাটিছে সি ঘপিয়াওঁতে ফোনটো কাটিছে যে মই যে ফোন কৰি আছোঁ বাকীখিনি ঘৰত ঘৰত ফোন উঠাবলৈ মানুহ নাই মই তেতিয়া মোৰ দাদাক কৈছোঁ যে ঘৰত যা কিবা এটা হৈছে তেওঁ সংঘমিত্ৰালৈ ভিডিঅ' কল কৰি সন্তানটিক চাব বিচাৰিছিল তেওঁৰ ভাগিনীয়েকক চাব বিচাৰিছিল যেতিয়াই মোবাইল ফোনটো সেই স্থানলৈ লৈ যোৱা হৈছিলে তেতিয়াই দেখিছিল যে এখন দা লৈ নজিবুৰ সেইখিনি থিয় হৈ আছে তেতিয়াই তেওঁ অনুমান কৰিব পাৰিছিল যে কিবা এটা ঘটিবলৈ গৈ আছে হঠাৎ ফোনটো কটা গৈছিল ভগ্নীৰ ফোনত চিম নাছিল সংঘমিত্ৰাৰ ফোনত চিম নাছিল কিন্তু ফোনটো এণ্ড্ৰইড আছিল হঠাৎ মাতৃৰ ফোনটো কাটি দিয়া হৈছিলে তাৰপিছত এইগৰাকী যিগৰাকী সৰু ভগ্নী তেওঁ কাজিৰঙা ইউনিভাৰ্চিটিত পঢ়ে তেওঁ ততাতৈয়াকৈ জেঠায়েকৰ ঘৰলৈ খবৰ দিয়ে জেঠায়েকৰ পুতেকলৈ খবৰ দিয়ে তেওঁলোক আহি তাত উপস্থিত হয় আৰু ঘটনাস্থলীলৈ আহি তেওঁলোক সকলো হতবাক হৈ পৰে আৰক্ষীক খবৰ দিয়ে পৰৱৰ্তী সময়ৰ যিখিনি কথা সেইখিনি আপোনালোকে জানিলে ইতিমধ্যে আত্মসমৰ্পণ কৰিলে হত্যাকাৰীয়ে নমহীয়া সন্তানটিলৈ নমহীয়া সন্তানটি শিশু গৃহলৈ প্ৰেৰণ কৰা হৈছে আৰু ইতিমধ্যে এই হত্যাকাৰীয়ে নিজৰ দোষ স্বীকাৰো কৰিছে আজি আদালতত হাজিৰ কৰোৱা হ'ব আৰু এইখিনি সময়তে আমি ভগ্নীগৰাকীৰ ভাষ্যৰ সমান্তৰালভাৱে যিগৰাকী অধিবক্তাই আজি 3 বছৰ ধৰিয়ে গোটেই প্ৰক্ৰিয়াটোৰ লগত তেওঁ জড়িত আছিল তেওঁ ভূমিকা আছিল যথেষ্ট তেওঁ কিছু ভাষ্য আছে আমি সেইখিনিও আগবঢ়াম গতিকে গোটেই কথাখিনি গোটেই ঘটনাটো যদি চোৱা যায় এই ঘটনাক আমি কালিৰ এটা ঘটনা বুলি ক'ব নোৱাৰোঁ 3 বছৰ ধৰি উকমুকনি হোৱা 3 বছৰ ধৰি এটা পৰিকল্পনা কৰা এটা ঘটনা য'ত হয়তো আমি এক প্ৰকাৰ ক'ব পাৰোঁ ইয়াত একপক্ষ প্ৰেমো থাকিব পাৰে বা অন্য কিবাও থাকিব পাৰে এই গোটেই কথাবোৰ কিন্তু আৰক্ষীয়ে চালি জাৰি চাব লাগে এখন শক্তিশালী চাৰ্জশ্বীট তৈয়াৰ কৰিব লাগে আৰক্ষীয়ে যাতে উচিত শাস্তি কঠোৰৰ পৰা কঠোৰ শাস্তি বিহা হয় নজিবুৰক হত্যা প্ৰমাণিত যিহেতু মানিয়ে লৈছে হত্যাকাৰীয়ে হত্যা সংঘটিত কৰা বুলি গতিকে চাৰ্জশ্বীটখনৰ ওপৰত এতিয়া নিশ্চিতভাৱে গুৰুত্ব থাকিবই চাৰ্জশ্বীটখন অধিক শক্তিশালী হ'ব লাগিব কাৰণ আৰক্ষীয়ে পূৰ্বতেই কিন্তু এবাৰ গাফিলতি কৰি থৈছে গতিকে তাৰ পৰিণতি এই ঘটনা এই নৃশংস ঘটনা এতিয়া এই ভগ্নীয়ে নিৰাপত্তা বিচাৰিছে যে কালিলৈ যদি জামিনত মুকলি হৈ আহি মোক যদি হত্যা কৰে এটাই ৰিকুৱেষ্ট কৰিম যে ই কাৰাকে শাস্তি পোৱক ইয়াৰ ঘৰৰ মানুহে শাস্তি পোৱক মোৰ মা যেনেকে দেউতা যেনেকে মাক যেনেকে সি কাটিলে মাৰিলে ইয়াৰ ঘৰৰ মানুহো যাতে তেনেকে পপি গেলি বৰক মই আৰু একো নাজানো মোক জাষ্টিচ লাগে সমগ্র ঘটনা তদন্তৰ আওতাত আছে আৰক্ষীয়ে নিশ্চিতভাৱে উপযুক্ত শাস্তি বিহাৰ বাবে এখন শক্তিশালী চাৰ্জশ্বীট তৈয়াৰ কৰিব ঘটনাৰ আপডেটো আমি পৰৱৰ্তী সময়ত দি যাম এতিয়া ধন্যবাদ।